পাছত কেতিয়াবা পলম হৈ যায়। আহিম বুলি কৰা অপেক্ষা যদি উপেক্ষা হয়, চকুৱে যদি বাট চাই, মনে যদি বিচাৰে, সময় যদি এৰি নিদিয়ে, আৰু তুমি যদি কোৱা পাছত কেতিয়াবা, তেতিয়া পলম হৈ যায়। পাছত কেতিয়াবা পাছত কেতিয়াবা জুইকুৰা ছাই হৈ যায়, মদিৰাৰ গিলাচ খালী হৈ যায়, ৰাতি গৈ ৰাতিপুৱাই বছৰ সলনি হৈ যায়। আৰু তুমি কোৱা যে পাছত কেতিয়াবা, বহুত পলম হৈ যায়। পাছত কেতিয়াবা ভাগ্য সলনি হৈ, মন পুৰণি হৈ দেহ ঠেহ ভাগৰি যায়, ভাগ্যই লক্ষ্যক হেৰুৱাই। পাছত কেতিয়াবা পলম হৈ যায়। পাছত কেতিয়াবা অপেক্ষাবোৰ নীৰৱ সাধনা হৈ, পাছত কথাবোৰ থমকি ৰৈ, ভালপোৱাৰ মায়াবোৰ ছাই হৈ গুচি যায়। পাছত সপোনবোৰ দাপোনৰ দৰে ভাঙি যায়। সময়ৰ আঙুলিত পাছত বুলি সংখ্যা লিখা নাযায়, সেয়ে পাছত বহুত দেৰি হৈ যায়। পাছত কেতিয়াবা কথাবোৰ কোৱাই নহয়, লিখি থোৱা মেছেজবোৰো চেণ্ড কৰা নহয়। পাছত হৈ যে পাছত কেতিয়াবা শব্দটোৰ শেষ নহয়। পাছত এতিয়াবোৰ ভাঙি যায়, আৰু পাছত বহুত বেছি পলম হৈ যায়।